হাই গাইজ, আজি মই মোৰ ফুড ডায়েৰীত এড কৰিছোঁ গুণ্ডুৰুক, যি নেপালী ট্ৰেডিশ্যনেল ফুড হয়। আৰু এয়া হৈছে গুণ্ডুৰুক বনাবৰ বাবে ব্যৱহাৰ কৰা বাঁহৰ চুঙা। ইয়াৰ এটা ফালে আমি ফুটা কৰি লওঁ আৰু আনটো ফালে সামগ্ৰীখিনি ভৰাই এনেদৰে টাইটকৈ বান্ধি এসপ্তাহলৈ শুকুৱাই থৈ দিওঁ, মানে শুকাবলৈ ৰাখি দিওঁ। আৰু গুণ্ডুৰুক বনাবলৈ লাগে মূলা, গাজৰ, ফুলকবি, বন্ধাকবিৰ শুকান পাত। আৰু সেইখিনি এনেদৰে আমি সৰু সৰুকৈ কাটি চুঙাটোৰ এফালে সুমুৱাই দি পেলাই এডাল বাঁহৰ এচাৰিৰে গোটেই ৰসখিনি যাতে ওলাই যায় তাৰ বাবে এনেদৰে আমি পাত্ৰ এটাত সামগ্ৰীখিনি লৈ পেলাই তাৰে ৰসখিনি উলিয়াই লওঁ, যাতে অকণো ভিতৰত ৰসৰ মাত্ৰা থাকি নাযায়। আৰু এনেধৰণে বস্তুখিনি শুকুৱাই লোৱা হয়। তাৰপিছত কিন্তু তাৰ আগতে, ইয়াতে এনেধৰণে ৰসখিনি উলিওৱাৰ আগতেও আমি খুন্দনাত এবাৰ খুন্দি লওঁ। উৰল বুলি যিটো কোৱা হয়, বা ঠায়ে ঠায়ে আমি চাম বুলি কওঁ, আৰু ঠায়ে ঠায়ে ইয়াক উৰল বুলিও কোৱা হয়। এনেদৰে আমি ইয়াত খুন্দি লওঁ। খুন্দি লৈ পেলাই এই বাঁহৰ এচাৰি পাতেৰে বাঁহৰ চুঙাটোৰ ভিতৰত সুমুৱাই ৰসখিনি উলিয়াই লোৱা হয়। আৰু তাৰপিছত সম্পূৰ্ণ এসপ্তাহ হ'লে অকণো বতাহৰ পৰশ নোপোৱাকৈ মাটিৰ দলত পুতি থোৱা হয়, নতুবা কোনো এন্ধাৰ কোঠাত যাতে অকণো বতাহ সোমোৱাব নোৱাৰে তেনেধৰণে থৈ দিয়া হয়। তাৰপিছত তাৰ পৰা উলিয়াই এনেধৰণে ৰ'দত শুকুৱাই লোৱা হয়। আৰু এইখিনি হৈছে আচল গুণ্ডুৰুক। এই গুণ্ডুৰুকখিনি ধুনীয়াকৈ চাটনি বনাই খাবলৈ ভাল, নতুবা আঞ্জা বনাই খাবলৈ ভাল। বিলাহী, পিঁয়াজ এনেধৰণে খাব পাৰি। আৰু খোৱাৰ আগতে অকণমান পানীত তিয়াই লৈ কোমলিয়াই ল'ব লাগে। এয়াই হৈছে আজিৰ খাদ্য উপকৰণ। ধন্যবাদ।